ৰাজকুমাৰৰ কথাৰে মাজনিশাৰ SMS কথোপকথন পৰিণীতা কলিতা আৰু ৰাজকুমাৰ। কি কৰিছা? শেৱালিৰ সুবাসত ভাৰাক্ৰান্ত মোৰ সেউজীয়া কবিতাৰ পৃথিৱীত ঘূৰি ফুৰিছো। আৰু তুমি? ফটো এখন দিছো, চোৱা না। চাওঁ ৰবা। এই তুমি হাতত বকুল ফুল লৈছা। কি কৰিছা? শেৱালিৰ সুবাসত ভাৰাক্ৰান্ত মোৰ সেউজীয়া কবিতাৰ পৃথিৱীত ঘূৰি ফুৰিছো। আৰু তুমি? ফটো এখন দিছো, চোৱা না। চাওঁ ৰবা। এই তুমি হাতত বকুল ফুল লৈছা। বকুল মোৰ প্ৰিয়। আৰু মোৰ প্ৰিয় শেৱালি। শেৱালিৰ বুকুৰ ব্যথা সকলোৱে বুজিব নোৱাৰে। বুকুত কিমান বেদনালৈ শেৱালিয়ে সুবাসিত কৰি ৰাখে আকাশ বতাহ। আহা, তুমি ইমান ৰহস্যময়। শেৱালিৰ প্ৰেমৰ ব্যথা তুমি জানা? তুমি শুনাবাচোন। শেৱালি জোনবাইৰ প্ৰেমিকা আৰু জোনবাই সাগৰৰ প্ৰেমিক। তথাপিও শেৱালিয়ে জোনক মন প্ৰাণ জাৰি ভাল পায় আৰু জোনক ভাল পাই বাবেই ৰ'দক তাইৰ ৰূপ দৰ্শন কৰিব নিদিয়ে। তাইৰ মাথো জোনৰ হৈ থাকিব বিচাৰে। সেয়ে প্ৰতি পুৱতি নিশা শেৱালিয়ে আত্মহত্যা কৰে, এবুকু অপ্ৰাপ্তিৰ যান্ত্ৰণা সাৱটি। প্ৰেম হয়তো এনেকুৱাই অপ্ৰাপ্তিৰ আৰতো লুকাই থাকে প্ৰেমৰ প্ৰকৃত মাদকতা। হে প্ৰেম, অপ্ৰাপ্তিৰ বেদনাত তুমি থমকি নৰবা। হে প্ৰেম, প্ৰতাৰক ভোমোৰাক চুহিবলৈ নিদিবা মোক। হে প্ৰেম, জীৱন গীতাৰত তুমি এটি সুমধুৰ জংকাৰ হৈ কপাই তোলা আকাশ বতাহ। আহা ৰাজ, তুমি ইমান ৰহস্যময়, ইমান কাব্যিক, পিছে ইমান ৰাতিলৈ উজাগৰে যে। কাৰোবাৰ সোঁৱৰণি শীতৰ ৰাতি উদযাপন কৰিছা নেকি? ক্ষীণতাৰে আক্ৰান্ত শীতৰ এই ঘোৰ তমসাৰ ৰাতি কেনেকৈ উদযাপন কৰিছো নুসুধিবা। জোনাকহীন ৰাতিৰো অনন্য সৌন্দৰ্য আছে, মাথো উপভোগ কৰিব জানিব লাগে। যদি আন্ধাৰত জিলিকে তোমাৰ মুখ, তেনেকৈ আন্ধাৰত নিয়তি চৰাই বিচাৰে স্বাধীনতাৰ। মোৰ তোমাৰ কথাবোৰ কবিতা কবিতা লাগে, ভাল লাগে মোৰ পল প্ৰতিপল তোমাকে। তুমিতো কৈছিলা শেৱালিৰ বুকুৰ ব্যথা। শেৱালি হোৱাৰ হেঁপাহ মোৰ নাই দেই। তুমি সৌ আকাশৰ এটি তৰা হোৱা, এটি মুক্ত পক্ষী হোৱা, উৰি উৰি প্ৰেমৰ গান গোৱা আকাশত বতাহত। তৰা হৈ আঁতৰৰ পৰা জিলিকি ৰোৱাৰ হেঁপাহ কৰিব পাৰি, কিন্তু চৰাই হ'ব নোৱাৰো দেই। কিয়? চৰাই হবলৈ ভয় কৰা নেকি?
চৰাই হ'বলৈ ভয় হয় যদিহে উৰি উৰি হেৰাই যাওঁ আকাশত। আৰু যদি আকাশখনেই কিনি পেলাও তেতিয়া তৰাও মোৰ তৰাইও মোৰ। জনাকে নুবুজাকে পৰিলো তোমাৰে প্ৰেমতে চুৱানা পৰিলো তোমাৰে প্ৰেমতে। তেতিয়া মই চৰাই হ'ম তোমাৰ আকাশত উৰি প্ৰেমৰ গান গাবলৈ। মই তৰা হ'ম তোমাৰ আকাশত জিলিকি ৰ'বলৈ।